নমস্কাৰ। আজি আমি তোমালোকক এজন শিক্ষাৰ্থী হিচাপে কম্পিউটাৰ শিকাৰ সময়ত হোৱা শীৰ্ষ 10টা ভুলৰ বিষয়ে জনাব ওলাইছোঁ। তোমাৰ কম্পিউটাৰ স্কিল শিকাৰ যাত্ৰাত যদি এই ভুলবোৰ এৰাই চলিবা তেন্তে তোমাৰ মূল্যৱান সময় বচাব পাৰিবা। প্ৰথম ভুলটো হৈছে মৌলিক জ্ঞান উপেক্ষা কৰা বা ইগনোৰ কৰা। বহু শিক্ষাৰ্থীয়ে কম্পিউটাৰৰ অপাৰেটিং চিষ্টেমে কেনেকৈ কাম কৰে বা ফাইলবোৰ কিদৰে মেনেজ কৰিব লাগে সেইবোৰ শিকাৰ আগতে প্ৰগ্ৰেমিং বা গ্ৰাফিক্স ডিজাইনিঙৰ দৰে এডভান্স বিষয়লৈ আগবাঢ়ে। দ্বিতীয় ভুলটো হৈছে ব্যৱহাৰিক অনুশীলন বা হেণ্ডছ অন প্ৰেক্টিছ এৰাই চলা। কম্পিউটাৰ বিষয়ে ভিডিঅ' চোৱা বা কিতাপ পঢ়া ভাল কথা, কিন্তু নিজে কম্পিউটাৰত ব্যৱহাৰ নকৰিলে কেতিয়াও কীবৰ্ড, মাউচ বা বিভিন্ন ছফ্টৱেৰ চলোৱাত সহজ বা কমফৰ্টেবল হ'ব নোৱাৰে। তৃতীয়টো ভুল হৈছে প্ৰশ্ন নকৰা। যদি তুমি কিবা বুজি পোৱা নাই তেন্তে প্ৰশ্ন কৰিবলৈ ভয় খাব নালাগে। শিক্ষকৰ পৰা, বন্ধুৰ পৰা বা অনলাইনত চাৰ্চ কৰি তোমাৰ মনত থকা প্ৰশ্নবোৰ উত্তৰ বিচাৰিবা। এইদৰে তুমি অতি সোনকালে শিকিব পাৰিবা। চতুৰ্থটো ভুল হৈছে কীবৰ্ডৰ শ্বৰ্টকাট উপেক্ষা কৰা বা ইগনোৰ কৰা। ধৰি লোৱা Ctrl+C কপি কৰিবলৈ বা Ctrl+V পেষ্ট কৰিবলৈ। এইবোৰে তোমাৰ বহু সময় বচাব পাৰে। কিছুমান কীবৰ্ড শ্বৰ্টকাট তুমি মনত ৰাখিলে তোমাৰ কাম অধিক স্পীডত কৰিব পাৰিবা। পঞ্চমটো ভুল হৈছে ফাইলবোৰ বেকআপ নকৰা। শিক্ষাৰ্থীসকলে নিজৰ কামটো সঠিক প্লেচত ছেভ কৰিবলৈ পাহৰে। ফাইল হেৰুৱাৰ পৰা ৰক্ষা পাবলৈ আৱশ্যকীয় ফাইলবোৰ ক্লাউড ষ্ট'ৰেজত বা এক্সটাৰ্নেল ড্ৰাইভত বেকআপ কৰি ৰাখিব পাৰি। ষষ্ঠটো ভুল হৈছে বহুতো কাম একেলগে কৰিবলৈ চেষ্টা কৰা। বহু শিক্ষাৰ্থীয়ে একেলগে ইণ্টাৰনেট ব্ৰাউজিং কৰা আৰু ডকুমেণ্ট টাইপিং কৰিবলৈ চেষ্টা কৰে। এইদৰে কৰোঁতে ভুল বা বিভ্ৰান্তি হ'ব পাৰে। শিকাৰ সময়ত এবাৰত এটা কামত মনোযোগ দিব লাগে। সপ্তমটো ভুল হৈছে কম্পিউটাৰ আপডেট নকৰা। বহু শিক্ষাৰ্থীয়ে ছিষ্টেম আপডেট কৰাৰ কথা ইগনোৰ কৰে। আপডেটবোৰত প্ৰায়ে গুৰুত্বপূৰ্ণ ছিকিউৰিটি পেটচ আৰু পাৰফৰ্মেঞ্চ ইম্প্ৰুভ কৰাৰ কামবোৰ অন্তৰ্ভুক্ত থাকে। সেয়েহে এইবোৰ কেতিয়াও বাদ নিদিবা। অষ্টমটো ভুল হৈছে অপ্ৰয়োজনীয় এপ্লিকেশ্যন অধিক সংখ্যক ব্যৱহাৰ কৰা। অধিক প্ৰগ্ৰেম ইনষ্টল কৰিলে তোমাৰ কম্পিউটাৰৰ গতি হ্ৰাস পায় আৰু কামৰ ওপৰত মনোনিৱেশ কৰাও কঠিন হয়। আৰম্ভণিতে আৱশ্যকীয় এপবোৰত গুৰুত্ব দিয়া। নৱমটো ভুল হৈছে ইণ্টাৰনেট ছেফটি নেগলেক্ট কৰা। শিক্ষাৰ্থীয়ে সাধাৰণতে এণ্টিভাইৰাছ ছফ্টৱেৰ ব্যৱহাৰ কৰিবলৈ বা সন্দেহজনক ইমেইল আৰু ৱেবছাইটবোৰৰ পৰা সচেতন নোহোৱা। ফাইলবোৰ ডাউনলোড আৰু ইণ্টাৰনেট ব্ৰাউজিং কৰাৰ সময়ত সদায় সতৰ্ক থাকিবা। আৰু শেষত দশমটো ভুল হৈছে খুব সোনকালে হাৰ মানা। কম্পিউটাৰ শিকিবলৈ সময় আৰু ধৈৰ্যৰ প্ৰয়োজন। যদি একেবাৰে বুজি পোৱা নাই তেন্তে হতাশ নহ'বা। একাগ্ৰভাৱে কাম কৰি থাকিলে তুমি নিশ্চয় উন্নতি পাবা। এতিয়া যিহেতু তুমি কম্পিউটাৰ শিকাৰ সময়ত হোৱা টপ 10 মিষ্টেকবোৰৰ বিষয়ে জানিলাই, এতিয়া নিশ্চয় তুমি আত্মবিশ্বাসেৰে কম্পিউটাৰ শিকাৰ যাত্ৰাত আগবাঢ়িব পাৰিবা। যদি এই ভিডিঅ'টো তোমাৰ বাবে সহায়ক বুলি ভাবা তেন্তে অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।